Hello everyone, welcome to Car Squad India. আজি মই বিশেষ এটা কাৰণত এই ভিডিওটো বনাইছো আৰু বহুতে মোক সুধি থাকে যে PPF কৰিলে বেনিফিটস কি হয় তো PPF ৰ বেনিফিটস এইটোৱে যে আপোনালোকে ধৰক গাড়ীখনত PPF কৰাৰ পিছত এটা সেলফ ফিলিং প্ৰপাৰ্টিজ পায় ঠিক আছে তো এই সেলফ ফিলিং প্ৰপাৰ্টিজটো কেনেকৈ কাম কৰে ধৰক আমি যেতিয়া গাড়ীখনত PPF কৰো PPF টোৰ এটা টেম্পাৰেচাৰ যেতিয়া পাই লাইক ধৰক PPF টো হোৱাৰ পিছত 35 ডিগ্ৰী সেলসিয়াস যেতিয়া পাৰ হৈ যায় তেতিয়া এই সেলফ ফিলিং properties to কাম কৰা স্টার্ট হৈ যায় তো নিজে নিজে যিমানখিনি ধৰক গাড়ীখন মুছতে হেয়াৰ লাইন স্ক্ৰ্যাচেছ সোয়াল মাৰ্কস পানীৰ দাগ এইবিলাক যিবিলাক বহে এইবিলাক নিজে নিজে সেলফ ফিলিং হোৱা স্টার্ট হৈ যায় পানীৰ দাগখিনি আমি ওয়াটাৰ স্পট ৰিমুভাৰ দি গুছাব লাগে আৰু মই এটো ৰিকমেন্ড কৰিম যে পানীৰ দাগ নবহিবলে গাড়ীখন এটা সা জাগাত গাড়ীখন ধুব লাগে আৰু ধুই পেলাই এখন ভাল মাইক্ৰোফাইবাৰ ক্লথেৰে সাফা কৰিব লাগে তো আজি আমাৰ তাত যিখন গাড়ী আহিছে এখন আমি 1.5 বছৰ আগত যেতিয়া আমি PPF গুৱাহাটীত স্টার্ট কৰিছিলো এখন 3 নম্বৰ গাড়ী হয় যিখন MERCEDES GLE হয় এখনত আমি PPF কৰিছিলো পেইন্ট প্ৰটেকচন ফিল্ম তো ইয়াতে আপোনাৰ যেটো PPF ইউজ কৰিছিলো এটো TPU Pro Plus series which come with 5 years warranty আৰু এখনত মেইন প্ৰবলেমটো হৈছে কি এই গাড়ীখন যত লৈ গৈছিলে এখন দিল্লীত লৈ যোৱা হৈছিলে তো দিল্লীত তো ধৰক ক্ৰাউডটো গমে পায় গাড়ী চলাওতে কোবাত না কোবাত লাগিয়ে যায় তো ইয়াতে কি হল কিছুমান জায়গাত অকল স্ক্র্যাচ এটা হৈছে আৰু বাট ম্যাক্সিমাম পাৰ্ট বিলাকত ডেন্ট হৈছে লাইক আপোনাৰ ফেন্ডাৰ টু ডেন্ট হৈছে ঠিক আছে লেফট সাইডৰ ফ্ৰন্ট ডোৰখনত হৈছে ৰাইট সাইডৰ ডোৰখনতো আপোনাৰ ডেন্ট আছে তো ইয়াতে কি হয় PPF এ কালাৰটো বসাই দিয়ে বাট এই ডেন্টটো বসাব নোৱাৰে তো ডেন্টটো আমি যদি এটা মানে গুছাই দিও আমি PPF খন ডেন্টটো ভিজিবল হৈ যায় তো কাস্টমাৰে ক'লে যে ডেন্টখিনি ঠিক কৰি পেলাই PPF টো আমাক আকো কৰি দিবলৈ ক'লে তো আমি কেনেকৈ গোটে প্ৰসেসটো কৰিলো হেতু মই আপোনালোকক দেখুৱাই আছো লগতে কেইটামান বস্তু আৰু মই কৈ PPF ৰ এডভান্টেজেস কি হয় PPF ৰ এডভান্টেজ এটো হয় যে আপোনাৰ ধৰত গাড়ী আপোনাৰ যদি ক'বাত লাগি গল ধৰক আপুনি গাড়ীখন বেক কৰি আছে ওয়ালত লাগি গল যদি ডেন্ট আহা নাই আপোনাৰ কালাৰ কাটা চান্সেস টু 95% কমি যায় অকল 5% এটা থাকে যদি আপুনি গাড়ীখন বৰ জোৰকে মাৰি দিছে তেতিয়া হলে আপোনাৰ কালাৰ কাটি যাবও পাৰে বাট এটো বহুত মিনিমাম ইম্প্যাক্ট হ'ব বাট কিছুমান মানুহে মোক আহি পেলাও কৈছে ধৰক PPF জুনে কৰি গৈছে যে সেলফ ফিলিং হোৱা নাই যদি গাড়ীখন এক্সটাৰ্নাল ড্যামেজ হয় হেখন সেলফ ফিলিং কিতিয়াও নহয় আৰু কালাৰটো কাটিবও পাৰে যদি আপুনি বহুত জোৰত গাড়ীখন লগাই দিয়ে এই গাড়ীখনত আমাৰ কালাৰ ড্যামেজ হোৱা নাই বাট ডেন্ট হৈ গল ডেন্ট হোৱাৰ কাৰণে আমি গাড়ীখন আকো পেইন্ট কৰিব লগা হৈছে আৰু যিহেতু আমাৰ নিজৰ পেইন্ট মিক্সিং ষ্টেচন আছে তো গাড়ীখনৰ যেটো অৰিজিনাল OEM পেইন্ট আমি সেই পেইন্টটো আমি এই গাড়ীখনত আকো কৰিছো কালাৰটোৰ নাম হৈ গল এই গাড়ীখনৰ অবসিডিয়ান ব্ল্যাক তো অবসিডিয়ান ব্ল্যাকত আপোনাৰ যিমানখিনি টিন্টাৰ্স লাগে সেই গোটেখিনি টিন্টাৰ্স আমাৰ তাত এভেইলেবল আছে আমি তেনেকৈ গাড়ীখনৰ ধৰক গোটে কালাৰটো মিক্স কৰি গাড়ীখন কেনেকৈ কৰিলো গোটে প্ৰসেসটো চাওক ফুল ৰিস্টোৰেশনৰ কাৰণ গাড়ীখনত আমি যিকিটা পাৰ্টত আমি PPF চেঞ্জ কৰিব লগা হৈছে সেই পাৰ্টখিনি আমি কেনেকৈ কৰিলো ডেন্টিংটো কেনেকৈ কৰিলো গোটেখিনি আমি এই ভিডিওটোত ডিটেইলছ দি দিছো আহক ভিডিওটো চাওক তো গাড়ীখনত আপোনালোকে দেখি আছে পেইন্ট হৈ আছে পেইন্টৰ যেতিয়া হৈ আছে মই আপোনালোকক এটো ক'ব পাৰো আপুনি CSI জিয়ে গাড়ী নানক কিয় মানে লাগিলে হেখন আপোনাৰ মাৰ্সিডিজৰ যিকোনো মডেল হওক বা আপোনাৰ পৰ্শে হওক বা যিকোনো ব্র্যান্ড BMW হওক আমাৰ তাত কালাৰ টিন্টাৰ্স অলমোস্ট সব আছে তো আমি যিকোনো কালাৰ বনাব পৰাকে আমি ৰেডি হৈ আছো যদি কিবা এনেকুৱা ধৰণৰ গাড়ী আপোনাৰ তাত আছে যিখনৰ আপোনাৰ কালাৰ ম্যাচিং হোৱা নাই আমাৰ তাতে আপোনালোকে লৈ আহিব পাৰে আৰু বহুত ভাল কোৱালিটিৰ পেইন্ট হয় এটো 2K পেইন্ট হয় এশিয়ান পেইন্টছৰ যেটো মই আগৰ ভিডিওছ বিলাকতো কৈছো কোনো ধৰণৰ আমি ইয়াতে কম্প্ৰমাইজ কৰা নাই কোৱালিটিত আৰু বহুত কিখন গাড়ীৰ ভিডিও আহি আছে আপোনালোকে চালে গম পাব ষ্টে টিউনড
So ভিডিওটো আপোনালোকে চালে কেনেকুৱা পালে কমেন্ট সেকশনত জনাব আৰু মই কেইটামান বস্তু আপোনালোকক কৈ দিছো যদি আপোনালোকে নতুন গাড়ী এখন লৈছে ধৰক বেসিক্যালি হেখন যদি ব্ল্যাক কালাৰ হয় বা ডাৰ্ক কালাৰ গাড়ী হয় PPF এটা সিভিয়াৰ হয় মানে PPF আপোনাৰ গাড়ীখনত বহুত ধৰণৰ বেনিফিটস প্ৰভাইড কৰে লাইক নট অনলি পেইন্ট কাট বাট আপোনাৰ ধৰক কোনবা আজিকালি মানুহবিলাকে কি কৰে পটককে চাবি মাৰি দিয়ে গাড়ী এখনত ঠিক আছে নতুন গাড়ী খাৰা হৈ থাকিলে আমাৰ নাজানো কি প্ৰবলেম হৈছে বহুত মানুহে চাবিটো মাৰা গাড়ীয়ে লৈ আহি আছে আমাৰ তাত এতিয়া লাষ্ট 3-4 খন গাড়ী যি আমি পেইন্ট কৰিলো সব চাবি মাৰিছে এনেকুৱা ধৰণৰ মানুহবিলাকৰটো আপুনি থিংকিং বদলাব নোৱাৰে বা তেওঁলোককটো আমি ৰখাব নোৱাৰো কাৰণ আমি নাথাকাতে গাড়ীখন মাৰিব তো এটাই অপচন আছে যদি আপুনি গাড়ীখন ভালকে ৰাখিব বিচাৰিছে দেন গো ফৰ এ গুড কোৱালিটি পেইন্ট প্ৰটেকচন ফিল্ম যত আপোনাৰ এট লিষ্ট 5 to 10 years of warranty provide হৈ যায় এট লিষ্ট 5 years of warranty টো আপুনি ল'বই লাগে আৰু thickness-টো এবাৰ চাই ল'ব লাগে প্লাস যেটো ব্র্যান্ড ইউজ হৈছে হে ব্র্যান্ডটো ভাল ব্র্যান্ড হয় নে নহয় হেতু আপোনালোকে চাব লাগিব and বেলেগ একো ক'ব লগা নাই যদি আপোনালোকে ধৰক আমাৰ কামটো ভাল পাইছে তেতিয়া হলে আহিব CSI আৰু ইভেন এনি কাইন্ড অফ ডেন্টিং পেইন্টিং বা কাস্টম পেইন্ট জব আপোনালোকে গাড়ীখনৰ পেইন্টও যদি চেঞ্জ কৰিব বিচাৰে আমাৰ তাত আহিব পাৰে যদি আপোনালোকে ভিডিওটো চাই পেলাই ভাল পাইছে তেতিয়া হলে আমাৰ বেল নোটিফিকেশনটো আপোনালোকে দবাই দিব আৰু লাইক কমেন্ট এন্ড সাবস্ক্ৰাইব কৰি দিব তেতিয়া আপোনালোকৰ তাত ধৰক আমি যদি নতুন ভিডিও দিও নোটিফিকেশনটো নিজে নিজে যাব আৰু প্লিজ ডু সাপোৰ্ট এন্ড কাম টু CSI থ্যাংক ইউ সো মাচ